নমস্কার, নিউজ নাৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। চাওঁহক কি আছে আজি আমাৰ সংবাদ। যোৰহাটৰ চিনামৰা ক্ৰিকেট কোচিং চেণ্টাৰত পোনপ্ৰথমবাৰ অট'মেটিক বল দিয়া মেচিনৰ শুভ উদ্বোধন কৰে কাজিৰঙা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ পাছাই। নিউজ নাৰ এক ৰিপৰ্ট। আপুনি বা আপোনাৰ ল'ৰা ছোৱালীয়ে ক্ৰিকেট খেলি ভাল পায় নেকি? যদিহে ভাল পায় তেন্তে আহক যোৰহাটৰ চিনামৰাস্থিত ATCL বাগানৰ খেলপথাৰলৈ। ইয়াত প্ৰতিদিনাই অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰশিক্ষণ দিয়া হয়। আজি যোৰহাটত পোন প্ৰথমবাৰৰ বাবে অট'মেটিক বল দিয়া মেচিন উন্মোচন কৰা চিনামৰা ক্ৰিকেট চেণ্টাৰত এই মেচিনটি শুভ উন্মোচন কৰে কাজিৰঙা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ পাছাই। C4 যিটো নাম দিছে, তেখেতসকলে এটা অট'মেটিক বলিং মেচিন ইয়ালৈ আনিছে আৰু মই উদ্বোধন কৰিব পাই ভাল পাইছোঁ। ইয়াৰ এই ছ'চাইটিটোৰ হৈ মনদীপ বৰা ডাঙৰীয়া আৰু কেইবাগৰাকী সদস্য আজি উপস্থিত আছে। বহু সকলো খেলুৱৈ ইয়াত উপস্থিত আছে। মই ভাবোঁ এইটোৱে ল'ৰা ছোৱালীবিলাকৰ যিসকলে কোচিং ল'বলৈ আহিব তেওঁলোকৰ দক্ষতাটো বৃদ্ধি কৰিব আৰু বলিং যিহেতু স্পীড কণ্ট্ৰল কৰিব পৰা ব্যৱস্থা আছে আৰু স্পীডটো নিয়ন্ত্ৰণ কৰিব মানে ফিক্স কৰিব পৰা ব্যৱস্থা আছে। গতিকে মই ভাবোঁ যে উচ্চ মানদণ্ডৰ বলিং বলাৰসকলে যি ধৰণে বল দিয়ে সেইটো ইয়াতে অট'মেটিকেলি দেখিবলৈ পাব। এইটো ভাল এটা ব্যৱস্থা, সুন্দৰ এটা টেকন'লজি তেখেতসকলে আনিছে, যোৰহাটত প্ৰথমবাৰৰ কাৰণে আনিছে। মই শুভেচ্ছা জনাইছোঁ, এইটো এটা মই শুভেচ্ছা জনাইছোঁ আৰু সেইকাৰণে মই এই অনুষ্ঠানটোলৈ আহিছোঁ আৰু ভৱিষ্যত দিনত আৰু অধিক খেলুৱৈ দেখিবলৈ পাম বুলি মই আশা কৰিছোঁ। ভাল খেলুৱৈ যিসকলে ৰাজ্যখনকো ৰিপ্ৰেজেণ্ট কৰিব আৰু এই যোৰহাটৰ চিনামৰা ক্ৰিকেট কোচিং চেণ্টাৰত মুখ্য প্ৰশিক্ষক মনদীপ বৰাৰ নেতৃত্বত আজি কেইবাবছৰৰ আগৰ পৰা আগ্ৰহী 100ৰো অধিক ছাত্ৰ ছাত্ৰীক ক্ৰিকেটৰ প্ৰশিক্ষণ দি আহিছে। মনদীপ বৰাৰ নেতৃত্বত অৰ্থাৎ চিনামৰা ক্ৰিকেট কোচিং চেণ্টাৰত প্ৰশিক্ষণ হৈ 5গৰাকী ছোৱালীয়ে ৰাষ্ট্ৰীয় দলত যোগদান কৰি যোৰহাট তথা অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। ইয়াৰ সমান্তৰালকৈ 10 বছৰ বয়সৰ পৰা 50 বছৰলৈকে প্ৰতিদিনাই চিনামৰা ক্ৰিকেট কোচিং চেণ্টাৰত 100ৰো অধিক লোকে প্ৰশিক্ষণ লৈ জিলা আৰু ৰাজ্যিক খেল খেলি যোৰহাট তথা অসমৰ নাম উজ্বলাই তুলিবলৈ সক্ষম হৈছে। চেণ্টাৰত আমাৰ নতুন বলিং মেচিনৰ অ'পেনিং হৈছে, ময়ো ইয়াত 6 মাহৰ পৰা প্ৰেক্টিচ কৰি আছোঁ। আজি প্ৰথম আমাৰ যোৰহাটত প্ৰথম এইটো বলিং মেচিন আহিছে আৰু এইটো ইয়াৰ পৰা খেলি ভাল লাগিছে আৰু এইটো যিটো বলিং মেচিন এইটো এডিশ্যন হৈছে, ইয়াৰ পৰা আৰু ক্ৰিকেটাৰ্ছবিলাক ভালকৈ প্ৰেক্টিচ কৰিব পাৰিব, আগবাঢ়িব। আৰু আজি আমাৰ কামাখ্যাৰ MP ছাৰ দাসাদা ছাৰ আহিছিলে অ'পেনিঙৰ কাৰণে, খেলি বহুত ভাল লাগিলে। প্ৰথম বলটো খেলিব নোৱাৰিলোঁ কিন্তু তাৰপাছত এটা দুটা বল খেলাৰ পাছত অকণমান এডজাষ্ট হৈ গ'লোঁ আৰু আগত চাই আছোঁ যে আৰু খেলিবলৈ পাম। ইয়াত আমাৰ মনদীপ ছাৰ আমাৰ কোচটো সদায় আমাক শিকাই থাকে, আগত আগবাঢ়াই থাকে আমাক। চাওঁ এতিয়া আৰু কি হয় আৰু যিমান পাৰিম ইমান খেলিবলৈ আহিম। যে যোৰহাটত ফাৰ্ষ্ট টাইম এটা ইমান ভাল বস্তু এটা আমি আনিছোঁ, উপহাৰ হিচাপে দিছোঁ বলিং মেচিনটো। আৰু মই ভাবোঁ যাৰ বলিং মেচিনৰ পৰা একচুৱেলি কি হয়, যাৰ মানে ক'ৰবাত উইক থাকে হেড শ্বটটোত, আমি সেইটো পৰ্যায়ত আমি কণ্টিনিউ বল কৰি তাক আৰু অলপ উন্নত মানে ভাল এটা ছাকচেছ কৰিবৰ কাৰণে আমি এই বস্তুটো আনিছোঁ। আৰু মই ভাবোঁ এইটো গৌৰৱৰ কথা এটা যোৰহাটৰ বাসীৰ কাৰণে, আৰু ভাবোঁ আৰু আগুৱাই নিবলৈ মই ট্ৰাই কৰিম। আৰু 100ৰ 100+ আছে আৰু প্লাছ মেক্সিমাম মোৰ ছোৱালী ওলাই আছে অসমৰ পৰ্যায়ত, ৰাষ্ট্ৰীয় পৰ্যায়ত। আৰু ভাবিছোঁ আৰু আশা কৰিছোঁ ল'ৰাও আৰু যাব, ছোৱালী আৰু যাব বুলি ভাবিছোঁ। সপ্তাহৰ আমাৰ অকল সোমবাৰটো বন্ধ থাকে, তাৰ বাহিৰে সদায় খোলা আছে। ইয়াত ক্লাছ 1ৰ পৰা মিনিমাম 40-50 ইয়াৰ্ছলৈকে আমাক কৰিব পাৰি। যেতিয়া আহিছোঁ মানে মই বৰ ভাল পাইছোঁ মনদীপ ছাৰৰ যিটো কোচিং হয় আৰু আমাৰ যিটো বলিং মেচিং হয়, মানে মই বহুত ভাগ্যৱান মই ইয়াক শিকিব পাৰিছোঁ বুলি। আৰু মই আশা কৰোঁ কি মই আৰু শিকিব পাৰোঁ তেনেকৈ আৰু ক'ৰবালৈ যাব পাৰোঁ অসম চখম খেলিবলৈ, মই সেইটো আশা কৰোঁ। আৰু এতিয়া মনদীপ ছাৰে যিমান ভাল শিকায় মোৰ বহুত ভাল লাগিছে এইটো কথা শিকি। মই কৈছোঁ কি আৰু এনেকুৱা উন্নতি হওক আমাৰ, নতুন নতুন বস্তু আহক, আমি তাক শিকিব পাৰোঁ খেলিব পাৰোঁ তেনেকৈ। ফিল্ডৰ পৰা C4 মোৰ হাজবেণ্ডে যিমানখিনি অৰিহণা যোগাইছে তাৰে আমাৰ 5জনীকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছোৱালী ওলাইছে। আশা কৰোঁ আগলৈ ল'ৰাও যাতে ওলাব। আৰু ইয়াৰ আমাৰ মেইন গডফাদাৰ হিচাপে স্বপ্ননীল বৰুৱা IAS অফিচাৰ ৰিটায়াৰ্ড, সেই আংকেলৰ বহুতখিনি অৰিহণা আছে। তেওঁ আমাৰ এই চিনামাৰা কোচিং চেণ্টাৰৰ আপোনাৰ ভাইচ প্ৰেচিডেণ্ট হয়। চ' বহুত আজি আমি বহুত মানে কামাখ্যা প্ৰসাদ ডাঙৰীয়া আদায় কৰিলে
তখন আমি নিমন্ত্রণ জানাইছো আমার বোলিং মেশিন উদ্বোধন রইলে আমি তাতে বহুত সুখী। যোরহাটের অনুপম বরার রিপোর্ট, নিউজ নাও 24x7।